ব্ৰাহ্মণৰ লৰা হৈ আনৰ চুলি কিয় কাটিব? সমাজখন আধুনিকতাৰ এই যুগতো উচ্চ নিচ জাতিভেদ প্ৰথাৰ ওপৰত বিশ্বাসী। এচাম মানুহক বৰ বেয়াকৈ শিপাই আছে জাতিভেদ প্ৰথাই। এই জাতিভেদ প্ৰথাৰ বাবেই বহুতেই স্বাৱলম্বী হবলৈও চেষ্টা কৰিও বিমুখ হৈ ঘূৰি আহিবলগীয়া হৈছে। এই প্ৰতিবেদনত এই ধৰণৰ একেই ঘটনা সংঘটিত হোৱা এজন যুৱকৰ কাহিনী ক'ম আপোনালোকক। এওঁৰ নাম পংকজ শৰ্মা, ঘৰ ডিব্ৰুগড়ত। আজিৰ দিনত এজন প্ৰতিষ্ঠিত ব্যৱসায়ী পংকজ। এটা সময়ত পংকজে ডিব্ৰুগড়ত আৰম্ভ কৰিছিল পুৰুষ মহিলাৰ চুলি কটা পাৰ্লাৰ। স্বাৱলম্বী হোৱাৰ লক্ষ্যৰে এই ব্যৱসায় আৰম্ভ কৰিছিল পংকজে। কিন্তু চুলি কটা ব্যৱসায় কৰিবলৈ গৈ সমাজৰ পৰা পংকজ সন্মুখীন হৈছিল প্ৰত্যাহ্বানৰ। পংকজক সমালোচনা কৰিছিল বহুজনে। ব্ৰাহ্মণ সম্প্ৰদায়ৰ হোৱাৰ বাবেই চুলি কটা ব্যৱসায়ক ইটিকিং কৰিছিল বহুজনে। কিন্তু পংকজে সেইসমূহ সমালোচনাক গুৰুত্ব দিয়া নাছিল, লক্ষ্য থিৰাং কৰি লৈছিল এজন সফল ব্যৱসায়ী হোৱাৰ। 2012 চনতেই ডিব্ৰুগড়ত জন্ম দিছিল ষ্টাইলো ইমেজ। লাহে লাহে পংকজৰ ষ্টাইলো ইমেজ 2016 চনত পৰিৱৰ্তিত হ'ল চুলি লগোৱা এখন আয়ুৰ্বেদ প্ৰতিষ্ঠানলৈ। চুলিৰ আয়ুৰ্বেদ চিকিৎসা কৰিবলৈ ল'লে পংকজে। চুলি নথকা পুৰুষ মহিলাৰ বাবে বিভিন্ন ধৰণৰ কৃত্ৰিম চুলি উপলব্ধ কৰিলে ষ্টাইলো ইমেজত। বহুজন উপকৃত হ'ল ডিব্ৰুগড়ত পংকজৰ ষ্টাইলো ইমেজৰ পৰা। পংকজৰ প্ৰতিষ্ঠানৰ পৰা পোৱা কৃত্ৰিম চুলিৰ বাবেই বহুজনে বিয়াত বহাৰ সুযোগ পালে। ডিব্ৰুগড়ৰ পৰা আৰম্ভ কৰা পংকজৰ ষ্টাইলো ইমেজ আজি সমগ্ৰ অসমতে বিস্তাৰিত হ'ল। লকডাউনৰ সময়তেই পংকজে গুৱাহাটী, তিনিচুকীয়াত প্ৰতিষ্ঠা কৰিলে ষ্টাইলো ইমেজ। বৰ্তমান সময়ত যথেষ্ট চৰ্চিত হ'ল এই ষ্টাইলো ইমেজ। যিহেতু ষ্টাইলো ইমেজ পোনপ্ৰথমতে প্ৰতিষ্ঠানখন আৰম্ভ কৰোঁতে বহুত পপুলাৰ হৈছিলে, যিহেতু আমাৰ জেন্টছৰ কামৰ কাৰণে দূৰ দূৰৰ মানুহবোৰ আহে, লেডিজৰ চুলি ষ্ট্ৰেটিঙৰ পৰা লৈ ব্ৰাইডেল মেকআপ গোটেইখিনি হৈছিলে। কিন্তু যেনেকৈ যেনেকৈ আপোনাৰ সময়টো গ'ল, মই কামত সন্তুষ্টি পোৱা নাছিলোঁ প্ৰথম কথা, যিহেতু বহুত মানুহে আহে সোধে দাদা আৰু বেলেগ কিবা এটা আছে নেকি, ছাৰ্ভিচ আছে নেকি। যিহেতু পাৰ্লাৰ ডিপাৰ্টমেণ্টটো এনেকুৱা বস্তু আছে যে বহুত মানুহে বহুত ধৰণৰ বস্তুৱে বিচাৰে, ভাল বস্তু, বেয়া বস্তু, এনেকুৱা ধৰণৰ কিছুমান ফোন কল আহে যিটো মানুহে হজম নহয়। হজম মানে এনেকুৱা ধৰণে কওঁ যে মানুহ বেয়া প্ৰকৃতিৰ মানুহ থাকে, যে পাৰ্লাৰ বিজনেছ কৰাটো মানে অকণমান বেয়া নিষ্ঠ কৰি চায়। তো মই কি কৰিলোঁ, সেই ডিপাৰ্টমেণ্টটো এইটো কাম চলি থকা অৱস্থাতে সেইটো কেনেকৈ পৰিণত কৰোঁ, সেইটো কাৰণে মই আৰম্ভ কৰিলোঁ চুলি ব্যৱসায়। যিহেতু আজিকালি 60% মানুহ চুলি প্ৰব্লেমত ভুক্তভোগী হৈ আছে, আজিকালি যিটো খোৱা বোৱা চব ভেজাল, তো চুলি এনেকুৱা কাম চবকে সৌন্দৰ্য দৰকাৰ। কাৰোবাৰ বিয়া হোৱা নাই, কাৰোবাৰ প্ৰব্লেম হৈ আছে, কিবা ধৰণৰ প্ৰব্লেম হৈ আছে চুলিৰ কাৰণে, চাকৰিৰ কাৰণে প্ৰব্লেম, কনফিডেঞ্চ লেভেলো কমি যায়। তো মই কি কৰিলোঁ, বহুতখিনি মই অনুসন্ধান কৰি পিনে পালোঁ, বহুত জেগা গ'লোঁ, দিল্লী, বম্বে, কলিকতা, দিল্লী ডাঙৰ ডাঙৰ যিমান জেগা চিটি আছে চবতে বিচাৰিলোঁ যে কেনেকৈ কি কামটো হয়, চুলি লগোৱা বিজনেচটো কেনেকৈ কি হয়, মইতো অলপ শিকোঁ চাওঁ। এনেকৈ কৰোঁতে কৰোঁতে ডিব্ৰুগড়ত মই ৰিক্স এটা ল'লোঁ যে কেনেকৈ এটা নতুন কাম এটা আৰম্ভ কৰোঁ, সেইটো কাৰণে চুলি ব্যৱসায়টো আৰম্ভ কৰিলোঁ। চুলি লগোৱা যিটো হেয়াৰ ট্ৰান্সপ্লাণ্ট বুলি কোৱা হয়, নন চাৰ্জিকেল হেয়াৰ ট্ৰান্সপ্লাণ্ট, অকল তাই 2 ঘণ্টাৰ ভিতৰতে মানুহে নতুন ৰূপ এটা পোৱা যায়, অলপখিনি পইচা খৰচ কৰোঁতে আৰু কনফিডেঞ্চ লেভেলটো হাই হৈ যায়, সেয়াই আৰু। ইয়াৰ জৰিয়তে পংকজ নিজেই প্ৰতিষ্ঠা হোৱাই নহয়, পংকজে নিয়োগৰ সুবিধা দিছে বহুজনক। পংকজৰ প্ৰতিষ্ঠানৰ পৰাই পৰিয়াল চলোৱাৰ সুবিধা পাইছে বহু কেইগৰাকী খিলঞ্জীয়া যুৱক যুৱতীয়ে। সঁচা অৰ্থত ক'বলৈ গ'লে হাজাৰ সংগ্ৰামৰ মাজেৰে অহা পংকজ আজি এজন সফল ব্যৱসায়ী। পংকজে ব্যৱসায় কৰিবলৈ গৈ বাৰে বাৰে বিফলো হৈছিল। হোটেল, ৰেষ্টুৰাৰ ব্যৱসায়, ঠিকাৰ কামো কৰিছিল এটা সময়ত তেওঁ, কিন্তু নাই, সকলোতে বিফলতাৰ মুখ দেখা পাইছিল। কিছুমানেতো ঠিকা দিয়াৰ নামত লাখ লাখ টকাৰ প্ৰবঞ্চনা কৰিছিল মানুহজনক। বিশেষকৈ পোনপ্ৰথমতে মই বহুত ষ্ট্ৰাগলিং কৰিছোঁ সঁচা কথা, সেইটো চবেই গম পায়। যিহেতু মই পংকজ শৰ্মা, মই গুৱাহাটী কমাৰ্চৰ পৰা গ্ৰেজুৱেশ্যন কৰিলোঁ, তাৰপিছত মই সৰুকালৰ পৰাই মই বিজনেছ কৰা আৰম্ভ কৰিলোঁ। যিহেতু এটা চাকৰি, ৰেলৱে চাকৰি পায়ো মই নকৰিলোঁ, কেলে মই কাৰোবাৰ আণ্ডাৰত চাকৰি কৰাটো মানে প্ৰথম পৰাই মানে বেয়া পোৱা নিচিনা মনোভাৱ এটা আছিলে। সেইটো কাৰণে মই বিজনেছ আৰম্ভ কৰিলোঁ, ট্ৰেভেল এজেঞ্চি কৰিলোঁ, ইটা পেটা ৰেষ্টুৰেণ্ট, বহুত ধৰণৰ নানান ৰকম এনেকুৱা বিজনেছ কৰিলোঁ, ছাপ্লাই কাম কৰিলোঁ, এতিয়া চলি আছে কিছুমান বিজনেছ, কিছুমান তাৰ লগতে মই ষ্টাইলো ইমেজ প্ৰতিষ্ঠানটো আৰম্ভ কৰিলোঁ। মোৰ লাইফত বহুতখিনি ঘাত প্ৰতিঘাত হ'ল, বুলি পৰ্যায় এনেকুৱা হ'ল, মই এখন খঙতে, মই এখন গেৰেজ খোলাৰ কথা আছিলে,
সেইটো হওঁতে মই দোকান এখন গেৰেজখন এতিয়া নহ'ল, মই কৈছিলোঁ আগলৈ আগতে ঘাট প্ৰতিঘাট কথা, কিন্তু গেৰেজৰটো এতিয়া নহ'ল যেতিয়া মই সেই দোকানখন সেইদিনাখনে মই খঙতে এডভান্স দি পালোঁ। তাত মই ষ্টেচনাৰী দোকান কৰিলোঁ, তাত জেৰক্স ষ্টেচনাৰী কলেজৰ যিটো আমাৰ কলেজ লাইন এইটো দোকানখন, কাষতে ষ্টেট বেংক আছে মেইন ব্ৰাঞ্চ, তাতে মই গোটেই ষ্টেচনাৰী আইটেম পালোঁ, গিফ্ট আইটেম পালোঁ। এনেকুৱা যে কাম কৰোঁ যে মানুহে সব ধৰণৰ বস্তু পায় বিপণীখনত, মোৰ বিপণীখনত মানুহ আহি পিনে ঘূৰি নাযায়, এনেকুৱা এটা বিজনেছ কৰিলোঁ। যিহেতু মই ক'লোঁ মই অলপ শুভাংকি বেছি যে মই ইটা ভাটা ইষ্টাব্লিছ কৰাৰ পিছত মোৰ বিজনেছত বঢ়া কমি গ'ল, তো বিজনেসও লাহে লাহে ডাউনফল হয়ে গেল। তারপর মই কি করো যে এনেকা বিজনেস এটা যদি মই নবহিলেও পিছবেলা আহি পিনে মই হিসাব পত্র করো, এনেকা পয়সা উপার্জন কিনা একটা করে থাকো, তো এনেকা একটা আইডিয়া এটা আহিলে যে মই সেলুন ব্যবসা করো, যু লব আমার কাম করব, উপর লেডিজ ডিপার্টমেন্ট খুলে দিল, তলত জেন্টস ডিপার্টমেন্ট, যেহেতু পয়সা আসব পিছবেলা হিসাব করম, তাদের হিসাব পত্র ভালে ভালে চুম। কিন্তু এনেকা হল যে মানুষে যে সেলুন বলে কোয়ার মানুষে এটা বুঝি পায় যে এটা নিম্ন বর্গ মানুহ এটা কাম করে, সেইটো মানে মানুহে অলপ বেয়া চকুরে চায়। তো মই সেই কনসেপ্টটো চেঞ্জ কৰিব বিচাৰিছোঁ, কেলে কামৰ কোনো নাই, কোনোবা এটা পয়সা দিব নেকি, পয়সা যদি মই কাৰোবাক পয়সা 50 টকা এটা বিচাৰোঁ আজিকালি যুগত, কারোর ওচৰত পয়সা দিবলৈ সামর্থ্য নাই থাকে, যদি দিয়েও দুদিনের পিছত বিচাৰি লব। মই সিম্পল এক্সাম্পল দিছোঁ, যেহেতু মই নিজে এটা স্বাৱলম্বী মানুহ আৰু মোৰ সবৰ লগত উঠা বহা, মোৰ আজি ঠেলা ওলাৰ পৰা লৈ পিনে ডাঙৰ ডাঙৰ মানুহ MLA CMLA নিচিনা মানুহ বহুত ধৰণৰ এনেকুৱা মানুহ আছে, সবৰ লগত মই উঠা বহা, সব মোৰ ফ্ৰেণ্ড চাৰ্কেলত আছে, সবকে মই ভাল পাওঁ, সবকে হাই হেলো কৰোঁ, সবকে ৰাস্তাই ঘাটাই মাতোঁ। তো মোৰ কাৰণে সেই সৰু কাম ডাঙৰ কাম সেই বোলা বস্তুটো মোৰ মনত নাহে, কিন্তু কাম কাম হয়। মানুহে কেতিয়াবা স্বাৱলম্বী হ'বৰ কাৰণে বহুতখিনি কষ্ট মানুহৰ লাইফত আহে, যিহেতু মই এটা মিডিয়াম ক্লাছৰ, মোৰ দেউতা যি ছাৰ্ভিচ হোল্ডাৰ আছিলে, ঠিক আছে, আজি ছাৰ্ভিচ হোল্ডাৰ পুতেক এটা যেতিয়া বিজনেছৰ ক্ষেত্ৰত নামে বহুতখিনি পৰিস্থিতি তেওঁৰ ওচৰত আহে যে আগত কি কৰিব লাগে, বহুত ঠগ খাবলগীয়া হয়। যিহেতু মই কওঁ মোৰ প্ৰথম জাৰ্ণিটো কেনেকৈ আৰম্ভ হ'ল, প্ৰথমতে মোৰ দেউতাৰ ৰিটায়াৰমেণ্ট টকা মই মাটি এটা কিনিছিলোঁ, প্ৰথমতে মাটিটো কিনাৰ পিছত কি হ'ল, সেই মাটিটো মই ঠগ খালোঁ, ঠগ পোৱাৰ পিছত কি হ'ল, মই অন্তৰ্গত ভাঙি গ'লোঁ যে মাটি এনেকুৱা কি বস্তু হয় যে মাটি মানুহে ঠগ খাই যায়। আজি মানুহে নিজৰ গোটেই জীৱনৰ টকা এতিয়া যেতিয়া দিয়ে, সেই মাটিটো যদি আপোনাৰ নহয় বুলি কৈ দিয়ে, আপুনি সেই মাটিৰ মালিক নহয়, তেতিয়া আপোনাৰ গাত কেনেকুৱা লাগে। মই এনেকৈ মাটি কি কাম হয় বুলি মই নিজকে জোৰ কৰিলোঁ যে মাটি কামটো মই নিজে কৰিম, চাওঁচোন কেনেকুৱা কি বস্তু। তাৰপিছত মই মাটি কামো কিনা বিকা সব মই আৰম্ভ কৰিলোঁ, এটা ৰিয়েল ইষ্টেটৰ যিটো কাম সেইটো কামো কৰিলোঁ। এই কামটো আৰম্ভ কৰাৰ আগত মোৰ আজি দেউতাৰ যিটো প্ৰথমতে ৰিটায়াৰমেণ্ট টকা আছিলে সেইটো মই গ'ল মানে মই যিটো মাটি লৈছিলোঁ সেই মাটিটো মই বহুতখিনি কষ্ট, দেউতাই দিয়া পইচা সেইখিনি মাটি বেলেগত ঠগিলে। সেই ঠগাৰ পিছত মাটি কামটো কৰি কৰোঁতেই কৰোঁতে এতিয়া ভাল এটা গোটেই ইষ্টাব্লিছ মাটি কামৰ কাম এটা আমি আৰম্ভ কৰিছিলোঁ। তাৰ মাজতে এনেকুৱা কি হ'ল, ডাঙৰ মাটি এটা মই গোটেইখিনি মাটি ডাঙৰ 32 বিঘামানৰ প্ৰজেক্ট এটা কৰি আছিলোঁ, য'ত মানে আমি বহুতখিনি লাভ হ'লহেঁতেন, সেইটো মোৰ লাইফত বহুত ডাঙৰ এটা পইচা অহা এটা মোৰ কৰি আছে, যিটো 2.5 বছৰ 3 বছৰমান লাগিছিলোঁ। সেই মাটিত বিনিময়ত কি হ'ল, মোৰ কিছুমান বন্ধুবৰ্গৰ মানুহ আছিলে যিটো মানুহে অলপ ঠগবাজ, অন্তৰৰ পৰা বেয়া, গম নাপায় মানুহবোৰে আজিকালি যে মুখখন মিঠা থাকে অন্তৰত বহুতখিনি কথা লুকাই থাকে, তো এনেকুৱা বৰ্গত মই অলপ ফচি গৈছিলোঁ, য'ত মোৰ 70 লাখ টকামান মোৰ লোকচান হ'ল। সেই লোকচানৰ পিছত মই পূৰা শূন্যলৈ মই আকৌ নামি আহিলোঁ, যিহেতু মোৰ গোটেই কঁকাল পৰ্যন্ত ভাঙি যোৱা নিচিনা, মোৰ তলৰ পৰা মাটি মানে খহি যোৱা নিচিনা, মই কি কৰোঁ, ছুইচাইড পৰ্যন্ত কৰা মন গ'ল, মোৰ সৰু ল'ৰা আছে, মোৰ হেৰি আছে, গোটেই মোৰ ৱাইফ আছে, মোৰ ৱাইফৰ লগত কথা পাতি তাই মোক বহুতখিনি মোক সান্ত্বনা দিলে যে এনেকুৱা নহয়, লাইফত এনেকুৱা আহি থাকে, আপুনি চিন্তা নকৰিব, মই আছোঁ লগ, লাহে লাহে আপুনি নিজৰ কাম এটা ইমানখিনি আপুনি চবকে আইডিয়া দিয়ে, নিজৰ কাম এটা কৰক। সেই কামটো আগবাঢ়ি পিনে তাই ইমানখিনি লগ দিয়াৰ কাৰণে আজি মই সেই পৰ্যায়ত আছোঁ যে মানুহবোৰে আজিকালি গোটেই অসমৰ মানুহ, গোটেই নৰ্থ ইষ্টৰ মানুহ চিনি পায়, আজি নিজকে ভাল এটা অনুভৱ কৰোঁ, যিহেতু মানুহ আগতে সৰু কাম এটা বুলি কোৱা হৈছিলে, চেলুন বোলা বিজনেছটো, নাপিতৰ কাম বোলা বস্তুটো, আজি বামুণৰ ল'ৰা কেনেকৈ কৰি আছে, আজি সেই কামটোৱে মানুহ ইমান আগ্ৰহ এটা আগবাঢ়ি লৈছে, মানুহে সন্মান এটা দিয়ে, আজি ক'ৰবাত ষ্টেজত প্ৰগ্ৰামত মাতে, ক'ৰবাত সন্মানিত অতিথিৰ কাৰণে মাতে, তে আজি কেনেকুৱা গৌৰৱ অনুভৱ কৰোঁ যে মানুহ এটা সমাজত কিবা এটা ভাল কাম এটা কৰি আছোঁ।
যে মোৰ ল'ৰা ছোৱালী মুখখন চাই হেন চাই মই যদি সেইদিনাখন সেই ডিচিশ্যনটো নোলোৱাহেঁতেন হয়তো আজি মই সেই পৰ্যায়ত নাপালোহেঁতেন। কিন্তু ধুমুহা আহিছিল যদিও কোনোদিন হালি পৰা নাছিল মানুহজন। ধুমুহাৰ বিপৰীতে যাবলৈ শিকিছিল তেওঁ, যাৰ বাবে আজি বহুবাৰ ধুমুহা অহাৰ পিছতো উভালি নোযোৱাকৈ ৰৈ আছে পংকজ শৰ্মা। এই পংকজ আজি হাজাৰজনৰ প্ৰেৰণা, বহুজনৰ আদৰ্শ। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ ৰিপৰ্ট, লোকেল 18।